সন্ধি আছিলে, মাস্কটম জয়ন্তী উলহ মালহেৰে সৰুপথাৰত আয়োজন কৰা হয়। আপোনালোকক মই কিছু তথ্য জনালোঁ সতী সাধনীৰ বিষয়ে। আপোনালোকে চাই ভিডিঅ'টো কেনে পালে মোক কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে নতুনকৈ চেনেলটো চাই আছে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'ত ইমানখিনি আছিলে, ধন্যবাদ।